কিছুদিন বিৰতিৰ পিছত আজি আকৌ আহিছোঁ এটা নতুন ভিডিঅ' লৈ পেলাই। আজিৰ ভিডিঅ'টোৰ আলোচ্য বিষয় হৈছে বৰ্গমূল কেনেকৈ উলিয়ায় বা স্কুৱেৰ ৰুট কেনেকৈ উলিয়ায়। স্কুৱেৰ ৰুট ওলোৱাৰ বিভিন্ন নিয়ম আছে, তাৰ ভিতৰত দীৰ্ঘহৰণ পদ্ধতি বা লং ডিভিজন মেথডটোৱে হৈছে আটাইতকৈ ভাল পদ্ধতি। এই পদ্ধতিৰ সহায়ত তুমি যিকোনো সংখ্যাৰ মানে যিকোনো পূৰ্ণবৰ্গৰ সংখ্যাৰ বৰ্গমূল খুব সোনকালে উলিয়াব পাৰিবা। যেতিয়া মই নিয়মখিনি বুজাই দিম তেতিয়া তুমি ভাবিবা যে এইটো বৰ এখন দীঘল নিয়ম, কিন্তু এবাৰ দুবাৰ প্ৰেক্টিচ কৰাৰ পাছত তোমালোকে যেতিয়া এইটোত অভ্যস্ত হৈ যাবা, মানে তোমাৰ যেতিয়া হেবিট হৈ যাব, তেতিয়া তুমি গম পাবা যে এইটোৱে আটাইতকৈ সহজ আৰু শ্বৰ্ট ট্ৰিক। এনেধৰণৰ সংখ্যাবিলাকৰ বৰ্গমূল উলিয়াবলৈ হ'লে প্ৰথমে আমি হৰণ চিনটো পাতি তাৰ মাজত সংখ্যাটো পাতি দিম, 676 বা 4489 এনেকৈ পাতি ল'ম। পাতি পেলাই সোঁফালৰ পৰা সংখ্যাবিলাকক দুটা দুটা হিচাপে ভাগ কৰি আহিম। 76 দুটা অংক হ'ল, তাৰপাছত আৰু দুটা নাই, এটা আছে, এটাই হ'ব। এই সংখ্যাটোত চোৱা, 89ৰ ওপৰত এটা আঁচ দিছোঁ, দুটা হ'ল, তাৰপাছত 44ৰ ওপৰত এটা আঁচ দিছোঁ, মানে দুটা অংক হ'ল। ইয়াত চাৰিটা অংক আছে কাৰণে দুটা দুটাকৈ মিলি গৈছে, তিনিটা অংক আছে কাৰণে দুটা দুটাকৈ মিলা নাই, লাষ্টত এটা থাকি গৈছে। আমি জানো যে আমাক যেতিয়া কিবা সংখ্যা হৰণ কৰিব দিয়ে তেনেহ'লে কিহেৰে হৰণ কৰিব লাগে এইটো সংখ্যা দিয়া থাকে, তেনেকুৱা 250/5, তেতিয়া আমি 5ৰে হৰণ কৰোঁ। কিন্তু হৰণৰ সহায়ত বৰ্গমূল উলিয়াব লগা হ'লে ইয়াত কি সংখ্যাৰে হৰণ কৰিব লাগিব সেইটো আগতীয়াকৈ দিয়া নাথাকে, আমি সংখ্যাটো নিজেই উলিয়াই ল'ব লাগিব কি ধৰিম। তেনেহ'লে আমি ইয়াত কি সংখ্যা ধৰিম, মানে কি নিয়মত ধৰিম? নিয়মটো হ'ল যে ইয়াত যিটো সংখ্যা ধৰিবা ইয়াতো সেই সংখ্যাই ধৰিব লাগিব। যদি ইয়াত এক দিয়ে ইয়াতো এক, ইয়াত যদি দুই ইয়াতো দুই, ইয়াত যদি তিনি ইয়াতো তিনি, আপুনি বুজি পাইছে? আমি ধৰিছোঁ কোনটো সংখ্যা প্ৰথমতে 6, তেনেহ'লে আমি ইয়াত এটা এনেকুৱা সংখ্যা দিম যিটো সংখ্যা ইয়াতো বহিব। এই দুটা সংখ্যাৰ পূৰণফল হয়তো 6 নহয়তো 6তকৈ কম হ'ব, বেছি হ'ব নোৱাৰে, জানাই। ধৰক মই যেতিয়া 3 দি দিলোঁ ইয়াতো 3 দিব লাগিব, ইয়াত 3 দিলে ইয়াতো 3, জানাই 3 × 3 কিমান হৈ যাব, 9, তেনেহ'লে 6তকৈতো 9 ডাঙৰ হৈ গ'ল, 3 বহিব নোৱাৰে, তেনেহ'লে আমি ইয়াত দিম 2, ইয়াতো দি দিম 2, 2×2 হৈ যাব 4। এতিয়া আগৰ হৰণ অংকৰ নিচিনা বিয়োগ কৰিব লাগিব, 6ৰ পৰা 4 গ'লে কিমান হ'ব 2। আমি যেতিয়া এনেই হৰণ অংক কৰোঁ তেতিয়া ইয়াৰ এটা সংখ্যা নমাই আনো, অকল 7টো নমাই আনো, হয়নে? কথাটো 27 কৰি লওঁ। কিন্তু ইয়াত কি কৰিব লাগিব, যদি জোৰ দিয়া আছে, মানে 76ৰ ওপৰত জোৰ দিয়া আছে, তেনেহ'লে অকল 7টো নমাব নোৱাৰিবা, গোটেই জোৰটোৱে নমাব লাগিব, মানে 76 পূৰাটো নামিব। কথাটো বুজি পালা? এতিয়া আকৌ এবাৰ আঁচটো টানা। নেক্সট ইয়াত কি বহাবা, প্ৰথমতে যিটো সংখ্যা ধৰিছিলোঁ সেই সংখ্যাটোৰ দুগুণ ধৰিবা, মানে 2 আছে, 2×4 ধৰিব লাগিব, ইয়াত হ'ব 4। যদি ইয়াত 3 থাকিলে হয় তেতিয়া 3×6, যদি 5 থাকিলে হয় 5×10। এতিয়া পিছৰ নিয়মটো একেই, ইয়াত যি সংখ্যা পাতিবা ইয়াতো সেই সংখ্যাটোৱে পাতিব লাগিব। এতিয়া আমি জানো যে যদি পূৰ্ণবৰ্গ সংখ্যাটো 3টা অংক বিশিষ্ট হয়, মানে 3টা অংক থাকে, ইয়াৰ বৰ্গমূলটোত 2টা অংক থাকিব, তাৰমানে আমি বুজি পাই আছো যে ইয়াত আৰু কিবা এটা সংখ্যা দিলে এইটো মিলিয়েই যাব, উত্তৰটো হৈয়ে যাব। মানে ইয়াত যদি তুমি 2 দিয়া ইয়াতো 2 দিব লাগিব, 42 আৰু 2×84 হ'ল, ইয়াততো 276 আছে, তাৰমানে তুমি কি আকৌ 3 বঢ়াবা নেকি, 43 44 × 3 = 6 এইটো নিমিলিল। এবাৰ আমি 4 লগত 6 বহাই দিম, ইয়াত 6 বহিলে ইয়াতো 6, মানে 46ৰ লগত 6 পূৰণ কৰিব লাগে, 6×6=36, 7×3 6×4=25, 25×27=27, 276 মানে এনচাৰটো মিলি গ'ল, মানে আমি গম পালোঁ 676ৰ বৰ্গমূল হ'ব 26, বুজি পাইছানে? এবাৰ এইটো অংক চোৱা, এইটোত আমি যেতিয়া চিন দি দি আহিছিলোঁ এইফালে 89, এইফালে 44 পাইছিলোঁ, মানে আমি গম পালোঁ যে 44টো প্ৰথমতে হৰণ কৰিব লাগিব। এই অংকত অকল 6টোত চিন পৰিছিল কাৰণে আমি অকল 6টো প্ৰথমতে হৰণ কৰিছিলোঁ, ইয়াত কিন্তু 2টা অংকক হৰণ কৰিব লাগিব। ধৰি লওক তুমি ইয়াত যদি 7 দিয়া তেনেহ'লে ইয়াতো 7 দিব লাগিব, 7×7=49 হৈ যাব, 44তকৈ ডাঙৰ হ'ব নোৱাৰা, তাৰমানে তুমি দিব লাগিব 6, ইয়াতো 6 আৰু ইয়াতো 6, 6×6 কিমান হৈ যাব 36, তেনেহ'লে 44ৰ পৰা 36 গ'লে কিমান হ'ব 8। এতিয়া তুমি 8টো অকল নমাই আনিব নোৱাৰা, কাৰণ 8 আৰু 9টো পেয়াৰ হৈ আছে, জোৰ হৈ আছে, গোটেই 89টোৱেই নমাই আনিব লাগিব।
এতিয়া আমি এটা কথা জানোৱেই যে যদি কোনো এটা পূর্ণবর্গ সংখ্যা তিনি অঙ্ক বিশিষ্ট বা চারি অঙ্ক বিশিষ্ট হয় তার বর্গমূলটো সদায় দুই অঙ্ক বিশিষ্ট হয়, মানে ইয়াত আৰু কিবা এটা সংখ্যা আহিলে এইটো এনসারটো মিলিয়ে যাব, তার মানে এইটো আমি এবারতে মিলাই দিব এতিয়া পাই। এটা নেক্সট স্টেপ, ইয়াত ছয় আছে, ছয় হলে ইয়াত কি বহিব, মই কৈছিলো নহয় দুই থাকিলে কি বহিছিলে চারি, দুগুণ, ছয়ৰ দুগুণ কিমান হব বারো। এতিয়া বারোর লগত ইয়াত কিবা এটা সংখ্যা বহাম, সেইটো সংখ্যাকে ইয়াকো বহাই দিম যাতে 889 ওলাই যায়। এটা বারোর লগত যিকোনো সংখ্যা বারে বারে তুমি দি দি পূরণ করে থাকবে না, তুমি মাত্র ভাবা যে কি কি সংখ্যা পূরণ করলে লাস্টর ফলে ন হয়, তিনি পূরণ তিনি করলে ন হয়, আর সাত পূরণ সাত করলে 49 হয়, মানে লাস্টর ফলে ন হয়, মানে ইয়াত হয়তো তিনি বহাম নহয় সাত বহাম। প্রথম প্রথম আমি তিনি বহাই চাও, মানে বারো আছে, বারোর পিছনে তা তিনি লগালো, পূরণ কি হেদি করি তিনিলে, তিনি তিনি গুণ ন, তিন দুগুণ ছয়, বাস ইমানটো কইলে হয়ে যাব, এইট আছে ইয়াত ছয় আছে আর কই থাকবে না লাগে, সময় বরবাদ হবে, মনে আছে এটু নিমিলে। তারপর আমি বহাই চালু এইবার বারো লগত সাত, সাত সাত গুণ 49 হাতে গল চারি, সাত দুগুণ 14 15 16 17 18 18 অ মিলিছে আঠ আঠ, তেনেহলে তুমি আগবাড়িব পারা, সাত গুণ সাত হল এক আছিল ইফালে আঠ হয়ে গেল, মানে ইয়াত সাত আর ইয়াতো সাত, 889, মানে আমি গম পালো যে 4489 বর্গমূল হব 67। এটা ধরেছো পাঁচটা অঙ্ক বিশিষ্ট সংখ্যা আর অল্প ডাঙর সংখ্যা। প্রথম নিয়মটো আসলে দুটা দুটাকে পেয়ার করব লাগে, দুটা দুটা লাস্টত এটা পড়ি, ঠিক আছে, এটা পড়ি মানে আমি প্রথম এইটো হে হরণ করি, এক আছে এক, এক গুণ এক, এটা মিলি গেল, এটা পেয়ারও নামিব, একর পর এক বলতো শূন্যই হব, লাভ নাই বহাই পেলে পেয়ার নামিলে 46, মনত রাখিবা এইটো নামি নাহে, কিন্তু এটা পেয়ার পিছত নামি, অকল 46 নামালো, ওয়ানৰ কি হৈ যাব ডাবল, যেহেতু আৰু সংখ্যা মিলাবলগীয়া আছে এপিছত কৰিবলগা আছে, এইটো একবাৰতে নিমিলে, সেইটো কাৰণে 46ৰ সমান হোৱাকে বা 46তকৈ কম হোৱাকে তুমি এইবাৰ মিলাব লাগিব। আগৰ সংখ্যাটোত কি কৈছিলোঁ, ছেকেণ্ড ষ্টেপত ডাইৰেক্ট মিলিয়েই গৈছিলে, কিন্তু ইয়াত নিমিলে, ইয়াত চোৱা 1 2 3 4 পাঁচটা অংক আছে, আমি জানিব লাগিব যে পাঁচটা অংক যদি পূৰ্ণবৰ্গ সংখ্যাটোত থাকে তেনেহলে বৰ্গমূলত কমচে কম তিনিটা অংক থাকিবই, তেনেহলে এটা ওলাই লওক, তার নেক্সট স্টেপতহে এইটো সম্পূর্ণকে মিলিব, ইয়াত দুই আছে ধরো, ইয়াত দুই দিলো, ইয়াতো দুই দি দিলো, তো 22 দুগুণ কিমান হয়ে যাব 44, তিনি চাব পারা 69 হয়ে যাব, এইটো কারণে তিনি নাই দিয়া ডাইরেক্ট দিয়ে দিছো, কিয় কারণ 46তকে এই সংখ্যা ডাঙর হব নোৱাৰে, কম হব পারে বা সমান হব পারে। এটা ছয় পৰা চারি গল দুই, চারিপাটো চারি না, চারিপা চারি গলো শূন্য হয়, লাভ নাই, 41 তো নমাই না জানাই, এইটো পেয়ার হিসাবত নামি আহে। এটা আকৌ এটা স্টেপ আহিব, এই স্টেপটোত কি হব, প্রথম যেটো দুই ধরেছিলা সেই দুইটো একো চেঞ্জ নহয়, দুই হিসাবতে থাকিব, পিছৰ যেটো দুই ধরেছিলা এই দুইটোৰ ডাবল হব, মানে এই দুইটোৰ ডাবল হৈ পেলাই কিমান হব 4, আসলে কম পালা, গোটেই 22টো ডাবল হৈ নাযায়, প্রথম যেটো অংক আছিল সেইটো সেমে থাকিব, পিছৰ অংকটোহে ডাবল হব, যদি ইয়াত ছয় আছিল ছয়ে হব, ইয়াত দুই থাকিলে দুই দুগুণ চারি হয়ে যাব, বুঝি পাইছা, এইবার কিন্তু এই অঙ্কটা মিলি যাব, কারণ পূর্ণবর্গ সংখ্যাত পাঁচটা অঙ্ক থাকিলে বর্গমূলটো তিনটা অঙ্ক বিশিষ্ট হয়, তেনেহলে আমি এবার মিলাব চাব লাগিব, ইয়াত এক আছে, তো কি কি সংখ্যা পূরণ করলে লাস্টর ফলে এক ওলায়, এক নম্বর হয়েছিল এক পূরণ এক করলে এক ওলায়, আর এটা হয়েছে ন পূরণ ন করলে 81 ওলায়, মানে এক ওলায়, তো আমি ইয়াত হয়তো ন বহাম নহয়তো এক বহাম, দেখা দেখি লাগি আছে 241, তেনেহলে এটা 1 বহাই দিলে হয়ে যাব, 241 এগুণ 241, 14641ৰ স্কুৱেৰ ৰুট বা বৰ্গমূল হৈ যাব 121, এই অংকটো সামান্য বেলেগ, এই অংকটো লাষ্টৰলৈকে চাবা, আমি প্ৰথম নিয়মটো জানো, দুটা দুটাকৈ পেয়াৰ কৰি ল'লোঁ, লাষ্টৰ ফালে এটা পৰিল কাৰণ পাঁচটা অংক বিশিষ্ট সংখ্যা এইটো, এতিয়া আমি ছয় ঘৰণ কৰিম, তিনি তিনি গুণ দিব নোৱাৰোঁ ন হ'ব, দুই দুগুণ চাৰি হ'ব, ছয়ৰ পৰা চাৰি গ'লে দুই হ'ব, এইটটো অকল নানামে কাৰণ পেয়াৰ হৈ আছে, 86টো নামিব, ইয়াত দুই দুগুণ চারি হয়ে যাব, আমি জানোই এইটোর দুগুণ হয়, এটা আমি ইয়াত এনেকুৱা এটা সংখ্যা দিব লাগিব যাতে 286ৰ সমান হয় বা তার কম, এইবাৰত তুমি এই 6টো ধৰি পেলাই মিলাব চাই পেলাই লাভ নাই, কারণ নিমিলিবও পাৰে, কারণ আমি জানো ইয়াত যেহেতু পাঁচটা অংক বিশিষ্ট সংখ্যা আছে, ইয়াত তিনটা অংক ওলাবই লাগিব, মানে তিন নম্বৰ বাৰতহে মিলিব, দুই নম্বৰ বাৰত মিলাৰ চান্স নাই, সেইটো কাৰণে তুমি ইয়াত কি সংখ্যা বহালে 6 হব এইটো ভাবি লাভ নাই, যিকোনো সংখ্যাৰে পূৰণ কৰি চোৱা যাতে ইয়াতকে বেছি হৈ নাযায় সংখ্যাটো, 47×7 দিলে বেছি হয়ে যাবে, সেইটো কারণে 46 দিলি, ইয়াত 6 দিলি, ইয়াতো 6 হয়ে যাবে, তোমার হবো চাও, 6×6=36, 36×6 হাতে গল 3, 6×4=24, 25×27=27, মানে 276,
মানে ইয়াতে নামিলে দহ আৰু এই ফৰ্টি ফ'ৰটো পেয়াৰ হৈ আছে, পুৰা পেয়াৰ নামি আহিল। মই যে কৈছিলোঁ এই অংকটো সামান্য বেলেগ, কি বেলেগ চোৱা, থাৰ্ড ষ্টেপত আমি কি কৰিম, এই ফ'ৰটো আছে ফ'ৰটো নমাই আনিম, এইটোৰ একো চেঞ্জ নহয় কাৰণ এইটো অলৰেডি ডাবল হৈ আছে। ছিক্সটো ডাবল হ'ব, ছিক্সটো ডাবল কৰিলে কিমান পাই যাম, বাৰ। আমি ইয়াত বাৰ পাতিম নেকি, বস্তু এনে বাৰ পাতিম না, এনেকৈ নাপাতিবা। কৰিবা কি, বাৰৰ যিটো এককৰ ঘৰৰ সংখ্যা আছে দুই, এইটো দুইটো পাতা, এই যিটো এক আছে এই একটো এই সংখ্যাটোৰ লগত যোগ কৰি দিয়া, মানে একে চাৰিয়ে পাঁচ, মানে বাউন্ন হ'ল। কথাটো বুজি পালো নে? ধৰা ইয়াত চাৰি নাছিল, পাঁচ আছিল, পাঁচ নমালা, আৰু ইয়াত ছয় আছিল, ছয় দুগুণ কিমান হ'ল, বাৰ হ'ল। ইয়াত বাৰ নাপাতি পেলাই এই একটো ইয়াৰ লগত যোগ হৈ পেলাই তেতিয়া কিমান হ'লে হয়, ছিক্সটি টু হ'লে হয়। কথাটো বুজি পাইছানে? এতিয়া হৈ গ'ল কি, বাউন্ন। এতিয়া ইয়াত এটা সংখ্যা দিম, ছেম সংখ্যাটো ইয়াতো দিম, যাতে এই সংখ্যাটো ওলাই যায়। এতিয়া এই গোটেই সংখ্যাটোৰ লাষ্টৰ অংকটো আছে চাৰি, কি কি সংখ্যা পূৰণ কৰিলে চাৰি হ'ব, দুই পূৰণ দুই হ'লে চাৰি হয়, এইট ইনটু এইট হ'লে ছিক্সটি ফ'ৰ হয়। মানে এই সংখ্যাটো হয়তো দুই হ'ব, নহয়তো আঠ হ'ব। প্ৰথমতে আমি দুই দি চাওঁ, ফিফটি টু আছে অলৰেডি, এটা দুই বহালোঁ দুই লগত পূৰণ, দুই দুগুণ চাৰি, দুই দুগুণ চাৰি মিলি আছে, হয়নে? ইয়াত যদি বেলেগ এটা সংখ্যা ওলালে হয় স্কিপ কৰি দিয়া, আকৌ পূৰণ কৰি দিব নালাগে, পাঁচ দুগুণ দহ হৈ গ'ল, মিলি গ'ল দুই দুই ওৱান জিৰ' ফ'ৰ ফ'ৰ। সহজনে? মই আকৌ কৈছোঁ, হৰণৰ সহায়ত যিকোনো ডাঙৰ সংখ্যাৰ তুমি বৰ্গমূল উলিয়াব পাৰিবা। এইবিলাক পূৰ্ণবৰ্গ সংখ্যা ধুনীয়াকৈ মিলি গৈছে, বৰ্গমূল ওলাইছে। কিছুমান সংখ্যা পূৰ্ণবৰ্গ সংখ্যা নহয়, যেনেকুৱা ধৰা ছশ ত্ৰিছ, ছশ ত্ৰিছটো বৰ্গ সংখ্যা নহয়, এইটোৰো তুমি বৰ্গমূল উলিয়াব পাৰিবা। অঁ, লগা হ'লে যিটো উত্তৰ ওলাব, উত্তৰটো ধৰা কিবা পইণ্টত কিবা এটা ওলাব, পইণ্ট দি পেলাই কিবা কিবি সংখ্যা ওলাব, তথাপিতো ওলাব, কিন্তু বেলেগ নিয়মেৰে তুমি কৰিবলৈ গ'লে অলপ টান পাবা। সেয়েহে বৰ্গমূল ওলোৱাৰ আটাইতকৈ সহজ আৰু শ্ৰুতি নিয়মটোৱেই হৈছে হৰণৰ সহায়ত উলিওৱাটো। এইটি ওৱান হাণ্ড্ৰেডৰ তোমাক বৰ্গমূল উলিয়াব দিছে আৰু কেইটামান অপশ্যন দিয়া আছে, সেয়া তুমি সময় বৰবাদ কৰিব নালাগে, তুমি ডাইৰেক্ট উলিয়াব পাৰিবা। এই সংখ্যাটোত লাষ্টৰ ফালে জিৰ' আছে আৰু জিৰ'ক বাদ দি বেলেগ সংখ্যাটো হৈছে এইটি ওৱান। তুমি ভাবা এইটি ওৱানৰ বৰ্গমূল কিমান, মানে কিমান কিমান পূৰণ কৰিলে এইটি ওৱান, ন গুণ, ন ন গুণ একাশী, শূন্য দুটা আছে তুমি এটা ধৰি লোৱা, নাইণ্টি, বাছ এনচাৰটো এইটো। যদি ইয়াত আৰু দুটা সংখ্যাত শূন্য থাকিলে হয় তেনেহ'লে একাশীৰ বৰ্গমূল কিমান হ'ব, ন, চাৰিটা শূন্য আছে তোমাৰ, তুমি দুটা শূন্য ধৰি লোৱা, নশ। তুমি এইটোত একো হৰণ চৰণ কৰি থাকিব নালাগে, তুমি ডাইৰেক্ট উলিয়াই দিব পাৰিবা। যদিহে তোমাক অপশ্যন দিয়া আছে তেনেহ'লে তুমি অপশ্যনটো ঠিক মাৰিলে হ'ল, কাৰণ অপশ্যন দিয়া থাকিলে প্ৰচেছটো কেনেকৈ উলিয়াইছে সেইটোত নাচায়, খালি এনচাৰটোহে লাগে, তুমি ডাইৰেক্ট মুখে মুখে উলিয়াব পাৰিবা কোনবিলাকত এনেকুৱা সংখ্যাবিলাকত, যদিহে লাষ্টৰ ফালে শূন্য থাকে। কিন্তু এটা কথা মন কৰিবা, মই আগৰ বৰ্গমূল বুলি এটা ভিডিঅ'ত কৈছোঁ, যদি অযুগ্ম সংখ্যক শূন্য থাকে, মানে তিনিটা শূন্য আছে বা পাঁচটা শূন্য আছে, সেইটো কিন্তু পূৰ্ণবৰ্গ সংখ্যা নহয়, তাৰ বৰ্গমূল ওলাব, মানে দশমিকত ওলাব, মানে ধৰা নাইণ্টি পইণ্ট চামথিং কিবা কিবি ওলাব, ডাইৰেক্টলি এটা গোটা সংখ্যাত নোলায়। যদি দুটা আছে তেতিয়া ওলাব, যদি এটা আছে তেতিয়াও নোলায়, তোমালোকে সেইটো কথা জানা। কিছুমান কম্পিটিটিভ এক্সামত এনেকুৱা সংখ্যাৰ বৰ্গমূল উলিয়াব দিয়ে, এনেকৈ কিবা কিবি অপশ্যন তোমাক দিয়া থাকিব, ইয়াৰ বৰ্গমূল উলিওৱাটো একদম সহজ। ইয়াৰ যিটো বেচ আছে সেই বেচটো পাতি ল'বা, প্ৰথমতে ফাইভ, ফাইভেই হ'ব, আৰু ইয়াত টুৱেল্ভ আছে, টুৱেল্ভৰ জাষ্ট আধা পাতি দিবা, ছিক্স, মানে এনচাৰ হ'ব এইটো। যদি তোমাক এনেকৈ দিয়া আছে টু টু দি পাৱাৰ হাণ্ড্ৰেড, ইয়াৰ বৰ্গমূল কিমান, টু আছে টু পাতা, হাণ্ড্ৰেড আছে হাণ্ড্ৰেডৰ আধা, ফিফটি, এইটো হ'ব ইয়াৰ আনচাৰ। কিয় হ'ল চোৱা, মই এটা সৰু সংখ্যাত বুজাই দিছোঁ, ধৰা ইয়াৰ বৰ্গমূল কিমান হ'ব, থ্ৰী টু দি পাৱাৰ ফ'ৰৰ মিনিং কি, থ্ৰী ইনটু থ্ৰী ইনটু থ্ৰী ইনটু থ্ৰী, তিনি তিনিগুণ ন, তিনি তিনিগুণ ন, মানে ন ন গুণ একাশী। আমি জানো একাশীৰ বৰ্গমূল হৈছে ন, ন মানে কি, ন মানে হৈছে তিনি পূৰণ তিনি, তিনি পূৰণ তিনি মানে তিনি স্কুৱেৰ, তেনেহ'লে আমি গম পাইছোঁ যে থ্ৰী টু দি পাৱাৰ ফ'ৰৰ বৰ্গমূল হৈছে থ্ৰী স্কুৱেৰ, চাৰিৰ আধা নহ'ল জানো, ইয়াত যদি চৈধ্য থাকে তেনেহ'লে ইয়াত হ'ব সাত, ইয়াত যদি এশ চল্লিছ থাকে ইয়াত হ'ব সত্তৰ। এতিয়া কিছুমান এক্সামত এনেকুৱা এটা সংখ্যা দিয়া থাকে জিৰ' পইণ্ট ফ'ৰ আৰু ফ'ৰৰ ওপৰত এটা আঁচ দিয়া থাকে, ইয়াৰ বৰ্গমূলটো কিমান হ'ব, মনত ৰাখিবা যোনটো সংখ্যাৰ ওপৰত বা যোনটো অংকৰ ওপৰত এই আঁচডাল দিয়া থাকে সেই সংখ্যাটো দশমিকৰ পাছত বাৰে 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 শেষ নোহোৱালৈকে ৰিপিট হৈ থাকে, মানে ইয়াৰ মিনিংটো হৈছে জিৰ' পইণ্ট ফ'ৰ ফ'ৰ ফ'ৰ। তে এনেকুৱা সংখ্যাবিলাকৰ বৰ্গমূল কেনেকৈ উলিওৱা, প্ৰথমতে এই সংখ্যাটোৰ মানটো উলিওৱা, কেতিয়াবা এনেকুৱাও দিব পাৰে যে এইটো বৰ্গমূল নহয়, এইটো সংখ্যাৰ মান কি, এই সংখ্যাটোৰ মান কি হ'ব জানানে, যিটো সংখ্যাৰ ওপৰত বৰ এই চিনডাল দিয়া আছে সেই সংখ্যাটো পাতা ফ'ৰ, আৰু এই চিনডালৰ মিনিংটো হৈছে নাইন, কথাটো বুজি গম পাইছা, এই চিনডালৰ মিনিংটো হৈছে নাইন, সকলোতে নাইনেই হ'ব, সংখ্যাটো ইয়াত যদি থ্ৰী আছে থ্ৰী থাকিলে তলত নাইনেই হ'ব। এতিয়া আমাক সুধিছে যে এই সংখ্যাটোৰ বৰ্গমূল কিমান, সহজ উলিয়াবলৈ ফ'ৰৰ বৰ্গমূল কিমান, টু,
নাইনৰ বৰ্গমূল কিমান থ্ৰী এনচাৰ হৈ গ'ল টু বাই থ্ৰী কিন্তু অপশ্যনটো তোমাক যদি এনেকৈ দিয়া থাকে তেনেহ'লে তুমি এই টুক থ্ৰী দি ডিভাইড কৰি দিবা টুক থ্ৰী দি ডিভাইড কৰিবা আমি ছিক্স যা দিলোঁ এইটিন হৈ গ'ল নামিলে কিমান টু পইণ্ট আছে কাৰণে আকৌ টুৱেণ্টি হ'ল আকৌ ছিক্স দিলোঁ আকৌ এইটিন হ'ল মানে এইটোকে ৰিপিট হৈ গৈ হয় মানে ৰিপিট হৈ গৈ থাকিব মানে জিৰ' পইণ্ট ছিক্স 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 মানে এটা মানে এটা সংখ্যাকে ৰিপিট হৈ গৈ আছে মানে জিৰ' পইণ্ট ছিক্স ফ'ৰ পৰা এডাল বাঢ়াই দিব পাৰোঁ মানে এনচাৰটো হ'ব বি বুজি পাইছেনে কথাটো